নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? মই পল্লৱী, মোৰ চেনেল পল্লৱী অসমলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ আনিছোঁ সহজ পদ্ধতিত কিদৰে আমি ঘৰতে দহি বটিব পাৰোঁ। তেনেহ'লে ব'লক দেৰি নকৰি আৰম্ভ কৰোঁ। প্ৰথমতে আমি চাদৰৰ এইখিনি সূতা উলিয়াই ল'ব লাগিব। আপুনি আপোনাৰ সুবিধামতে যিদৰে সুবিধা হয় সেইমতে উলিয়াই ল'ব। তাৰপিছত এনেকৈ অলপ অলপ লৈ এটা হিচাপত ল'ব লাগিব। আপুনি এনেকৈ অলপ অলপ সূতা এনেকৈ লৈ ঠিক এইদৰে গাঁঠি দিব লাগিব। এনেকৈ গাঁঠি দিব লাগিব। এনেকৈ আমি চাদৰৰ সূতাখিনি গাঁঠি দি যাম। এয়া তাঁতশালত বোৱা সূতা, এইটো কিজানি জিৰ' প্লাই হয়। মই এই সূতাৰে দহি বাতিম। এনেকৈ এডাল দীঘল সূতা বনাই ল'ব লাগিব। এই সূতাডাল চুটি চুটিকৈ কাটি ল'ম। এতিয়া সূতাখিনি মই ভালকৈ মিলাই লৈছোঁ। মোৰ কাপোৰযোৰত তিনিটা কালাৰ আছে, মই সেই হিচাপত তিনিটা কালাৰ মিলাই লৈছোঁ। এতিয়া ৰেডি কৰি লোৱা সূতাখিনি মই এনেকৈ গাঁঠি দি যাম। এনেকৈ ল'লোঁ। তাৰপিছত আঙুলিৰে ভালকৈ ধৰি লৈ ইয়াতে আমি দুটা গাঁঠি দিম। গাঁঠি দিয়া সূতাখিনি ভালকৈ মিলাই লওঁ। তাৰপিছত এই সূতাডালেৰে আকৌ দুটা গাঁঠি দিম। ফ্ৰেণ্ডছ, প্ৰথমতে দেখি বহুত টান যেন লাগিছে, নহয় জানো? কিন্তু ইমান টান নহয়, কৰোঁতে কৰোঁতে আহি যাব। যদি আপোনালোকে নতুনকৈ আৰম্ভ কৰে, তেতিয়াহ'লে আপোনালোকে কটন কাপোৰ ল'ব আৰু কটন সূতা ল'ব, ডলি সূতা কেতিয়াও নল'ব। কাঠিটো দিওঁতে দিগদাৰ হ'ব। এনেকৈ সপানকৈ মিলাই আমি এতিয়া কাটি দিম। যিমান দীঘল লাগে সেই জোখমতে কাটি দিম। ঠিক তেনেদৰে আমি এইটো কৰি যাম। এতিয়া পিকো কৰা চাদৰত মই দহি কেনেকৈ বাটো সেইটো দেখুৱাই দিছোঁ। এইখন এখন পিকো কৰা চাদৰ। ইয়াতে গাঁঠি দিবৰ কাৰণে ৰছীটো বনাই ল'ম।
গাঁঠিটো আপোনালোকৰ ইচ্ছামতে দুটা গাঁঠি দিব পাৰে, তিনিটা গাঁঠি দিব পাৰে। যিবিলাক চাদৰত পিকো কৰা হয়, পিকো কৰা চাদৰত এনেকৈ ৰছীটো বনাই ল'ব লাগিব। এইখন চাদৰত মই ডলি সূতা লৈছোঁ আৰু বাকী গাঁঠি দিয়া প্ৰচেছটো আগৰখনৰ দৰে একেই হয়। আপোনালোকে মোক কমেণ্ট কৰি জনাব মোৰ এই পদ্ধতিটো সহজ হয় নে নহয়। ফ্ৰেণ্ডছ, যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইবৰ লগত থকা বেল আইকনটো অন কৰিব, তেতিয়া মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনটো আপোনালোকে পাই থাকিব। ডেছক্ৰিপশ্যনত মই এটা লিংক দিছোঁ, সেই লিংকত গৈ আপোনালোকে ৰেচিপি চাব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।